সকলোকে স্বাধীনতা দিবসৰ শুভেচ্ছা জনাইছো। আজি আমি মেঘালয়লৈ অহাৰ যিখিনি মানে ইয়াতে আহি পেলাই আমি যিটো পৰিৱেশৰ মাজত সোমাই গলো, সঁচাকৈ কিমান ধুনীয়া ব্ৰিজ এখন পালো দেখোন। ইয়াতে ৱে চাইডঙলৈ গৈ আছো, ৱে চাইডং আৰু ডেণ্টলেণ্ড চাবলৈ গৈ আছো আমি, আৰু কুঁৱলী মাজে মাজে খুব মানে আৰ্লি মৰ্ণিঙতে ওলাইছে। তলত এটা আছে, হয়তো পানী পানী নাইকিয়া হৈ আছে অলপ। অঁ বহুত ধুনীয়া সি তাতে ভিতৰৰ সেইটো বহুত ধুনীয়া, সেইটো সি তাতে গছবিলাকৰ মাজেদি আৰু এখন আছে দলঙা, এখন নহয় আৰু এখন আছে, আৰু দুখনমান ধুনীয়া হৈ আছে। অঁ আজি 15 আগষ্ট গুৱাহাটীত চাগে কিমান গৰম পৰিছে নাজানো, কিন্তু ইয়াতে মানে বহুত ধুনীয়া হৈ আছে। কুঁৱলীয়া ভৰি আছে, আমি লাইট জেকেট পিন্ধিছোঁৱেই ইয়াতে, মানে ঠাণ্ডা এটা পৰিৱেশ, ঠাণ্ডা ঠাণ্ডা চহৰৰ মানে এই গৰমৰ পৰা ইয়ালৈ ওলাই আহিছোঁ অকণমান শান্তি বিচাৰি। পৰিৱেশটো বেলেগ ইফালে হয়নে, গছবিলাকৰ হেৰিটো বেলেগ হয়, আছে আগৰ পৰা এনেকুৱা আছে। মানুহে